Hey guys, Assalamu alaikum. মই কাপলিনা আপোনালোকৰ ওচৰলৈ আজি লৈ আহিছোঁ এটা সিম্পল ৰেচিপি। ভিডিঅ'টো শেষলৈকে চাব কেনেদৰেনো বনাওঁ। সো আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ৰ'ব যিসকলে সাবস্ক্ৰাইব নাই কৰা সাবস্ক্ৰাইব কৰি দিব চেনেলটো, ওচৰতে থকা বেল আইকনটো অন কৰি দিব। পাকঘৰত আহিলোঁ। এতিয়া মই কি বস্তু আগতীয়াকৈ দেখাই দিছোঁ কি ল'ব লাগিব। আৰু ইয়াত মই লৈছোঁ মেগী 2 পেকেট, ইয়াত 2 পেকেট লৈছোঁ। আৰু ইয়াৰ পেকেটকেইটা এইকেইটা, তো এইকেইটা এক্সট্ৰা কৰি দিছোঁ মই। আৰু এইটো লৈছোঁ মেগী মছলা এক্সট্ৰাকৈ, আৰু ইয়াত পেকেটত থকা মেগী মছলা 2টা। ইয়াত লৈছোঁ কাশ্মীৰী ৰেড চিলি, আৰু ইয়াত লৈছোঁ নিমখ। কাশ্মীৰী ৰেড চিলিটো মানে ইমান জ্বলা নহয়, কালাৰ হয় ইমান বেছিকৈ। আৰু ইয়াত লৈছোঁ এইকেইটা বিলাহী 2টা লৈছোঁ, আৰু এইফালে জলকীয়া লৈছোঁ। আৰু এটা বস্তু লাগিব, সেইটো মই দিয়া টাইমত ক'ম কেনেকৈ লাষ্টত দিব লাগিব সেইটো। ইয়াত মেগী 2 পেকেট ল'লোঁ, আৰু ইয়াত পিঁয়াজ কাটি লৈছোঁ। এতিয়া এই বিলাহীখিনি চাইছে ন, তো এই বিলাহীখিনি আমি এতিয়া মিক্সিত গুড়ি কৰি ল'ম। ফাৰ্ষ্ট গুড়ি কৰি ল'ম, আৰু গুড়ি কৰি লৈছোঁ। আহক এইকেইটা এতিয়া ছাইড কৰি ইয়াতে ৰাখি দিছোঁ। আমি এতিয়া আহিলোঁ, এইটো অলপ ছাইড কৰি লৈছোঁ। মিক্সিটো অলপ ধুই লওঁ। ধোৱাই আছিলে, হ'লেও মই অলপ ধুই লৈছোঁ। ধোৱা হৈ গ'ল। এতিয়া বোলো গুড়ি কৰিম। বহাই ল'লোঁ, আৰু এইকেইটা এতিয়া কাটি ল'ম, বিলাহীকেইটা কাটি ল'ম। দিলোঁ, জ্বলাই ল'লোঁ। এতিয়া দিম মিঠাতেল অলপ দি ল'ব। দিলোঁ এইখিনি, অলপ পানী দি দিলোঁ। বেছি পানী নিদিব, ফাৰ্ষ্টে বিলাহীখিনি দিলোঁ, তাৰপিছত এতিয়া অলপ পানী দি দিছোঁ। ফাৰ্ষ্টে দিলোঁ আমি মিঠাতেল, তাৰপিছতে যোনখিনি বিলাহী যে মিক্সিত হেৰি কৰিছিলোঁ সেইখিনি দি ল'লোঁ। তাৰপিছত এইখিনি ভালদৰে মিলাই ল'ম অলপ। এই কালাৰখিনি এতিয়া ইয়াত দি দিম। আৰু এইকেইটা দিওঁতে পানী অলপ দি ল'ব। পানীটো নিজৰ আন্দাজমতে দিব, আৰু আগতো আমি এবাৰ পানী দিছিলোঁ, চ' পানী ইমান নিদিওঁ। পানীখিনি শুহিবলৈ দিম। 2 পেকেট মেগীৰ লগত যে আছিলে, চ' ইয়াৰ এপেকেট দিম, আৰু এপেকেট পাছতকৈ দিম। এতিয়া আমি ইয়াত দি লৈছোঁ গোটেইখিনি।
কণীটো দি ল'লোঁ কণীটো দিয়াৰ পাছত এইখিনি হৈছে মেগী যোনখিনি বনালোঁ আৰু এইখিনি হৈছে কণী তো এইখিনি এতিয়া আজি ভিডিঅ'টো চাই কেনেকৈ লাগিলে মোক কমেণ্ট কৰি জনাব আৰু কোনে কোনে মেগী খাই ভাল পায় সেইটো মোক কমেণ্ট কৰি জনাব চ' আজিৰ ডিছটো যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো অন কৰি দিব আজিলৈ ইমানেই টাটা লাভ ইউ এণ্ড খুদা হাফিজ